নমস্কার, স্বাগতম এই মুহূর্তলৈ ষ্টুডিঅ'ত পৰস্মিতা। এতিয়া বিতং বাতৰি। যোৰহাটৰ উপায়ুক্ত কাৰ্যালয়ত ভয়ংকৰ বিত্তীয় কেলেংকাৰী ঘটনা। উপায়ুক্ত কাৰ্যালয়ৰ চৰকাৰী বেংক একাউণ্টৰ দুষ্ট চক্ৰ উলিয়াই নিছে 50 লাখ টকা। চেকযোগে চহী জাল কৰি দুষ্ট চক্ৰ উলিয়াই নিছে 200,000 টকা। উপায়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী দীপক বৰাৰ ঘটনাত জড়িত থকাৰ সন্দেহ কৰা হৈছে। এই সন্দৰ্ভত যোৰহাট উপায়ুক্তই থানা দাখিল কৰিছে এজাহাৰ। এই ঘটনাত চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াৰ যোৰহাট শাখাৰ কৰ্তৃপক্ষৰ ভূমিকাও অতি ৰহস্যজনক। চেকযোগে ইমান বৃহৎ পৰিমাণৰ ধন আদায় দিয়াৰ পূৰ্বে বেংক কৰ্তৃপক্ষই সংশ্লিষ্ট কৰ্তৃপক্ষক মেছেজ দিছিল নে নাই বা ফোনযোগে অৱগত কৰিছিল নে নাই তাকো এতিয়া প্ৰশ্নৰ সৃষ্টি হৈছে। উল্লেখযোগ্য যে 19 ফেব্ৰুৱাৰী যোৰহাটৰ উপায়ুক্ত কাৰ্যালয়ৰ উন্নয়ন বিভাগৰ কাৰ্যালয়ত সংঘটিত হৈছিল এক ৰহস্যজনক অগ্নিকাণ্ডৰ ঘটনা। কোঠাটোৰ ভিতৰত বহু গুৰুত্বপূৰ্ণ ফাইল থকা দীপক বৰা নামৰ কৰ্মচাৰীজনৰ টেবুল দুখনহে অগ্নিকাণ্ডত জাগ গৈছিল। লগতে জ্বলি চাৰখাৰ হৈ পৰিছিল টেবুল দুখনৰ বহু গুৰুত্বপূৰ্ণ আঁচনিৰ ফাইল। নিউজ 18ত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে চাকৰিৰ পৰা নিলম্বন কৰা হৈছিল কৰ্মচাৰী দীপক বৰাক। কিন্তু নিলম্বন কৰাৰ পিছতো দীপক বৰাই চেকযোগে চহী জাল কৰি 50 লাখ টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপিত হৈছে। সম্প্ৰতি পলাতক হৈ আছে অভিযুক্ত কৰ্মচাৰী দীপক বৰা। কিন্তু এই বৃহৎ জালিয়াতিৰ ঘটনাৰ সৈতে বহু লোক জড়িত থকাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। কাৰণ নিলম্বিত হৈ থকা এগৰাকী কৰ্মচাৰীয়ে কেনেদৰে ইমান বৃহৎ পৰিমাণৰ ধন বেংকৰ পৰা উলিয়াই নিবলৈ সক্ষম হ'ল তাক লৈ এতিয়া সৃষ্টি হৈছে প্ৰশ্ন। 2019 বৰ্ষৰ 19 ফেব্ৰুৱাৰী য'ত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল আৰু দীপক বৰা নামৰ কৰ্মচাৰীজনৰ টেবুল দুখনৰ আচবাব পত্ৰহে সম্পূৰ্ণৰূপে জ্বলি চাৰখাৰ হৈ গৈছিল। আনকি কোঠাটোৰ পৰ্দাও জ্বলা নাছিল বুলি আমাৰ সাংবাদিকে জনাইছে। কিন্তু তাৰ পিছতো কেনেদৰে এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হ'ল তাক লৈ ৰহস্যৰ সৃষ্টি হৈছে। যিহেতু নিশা বহু পলমকৈ তাত উপস্থিত আছিল, অৰ্থাৎ বহুত দেৰিলৈকে তাত উপস্থিত আছিল দীপক বৰা নামৰ সেইগৰাকী কৰ্মচাৰী, আৰু যি অহাৰ পিছতে নিশাৰ ভাগত সেই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল আৰু বহু গুৰুত্বপূৰ্ণ আঁচনিৰ ফাইল ইতিমধ্যে ভস্মীভূত হৈছিলে অগ্নিকাণ্ডত। আৰু জুলাই মাহত নিলম্বন কৰা হৈছিল এইগৰাকী কৰ্মচাৰীক, উচ্চ বৰ্গৰ আছিল এগৰাকী কৰ্মচাৰী। কিন্তু দীপক বৰাই জালিয়াতিৰে ইতিমধ্যেই বৃহৎ পৰিমাণৰ ধন সৰকাই নিছে। এই ক্ষেত্ৰত বেংক কৰ্তৃপক্ষৰ ভূমিকাও কিছু ৰহস্যৰ আৱৰ্তন। যিহেতু বেংক কৰ্তৃপক্ষই এই সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষক জনাব লাগিছিল, যদিও তেওঁলোকে হয়তো নজনালে যাৰ বাবে ইমান পৰিমাণৰ বৃহৎ ধন সৰকাই নিবলৈ সক্ষম হ'ল দীপক বৰাই। আমি পোনপটীয়াকৈ গৈছোঁ এই সন্দৰ্ভত শেহতীয়া খবৰ জানিবলৈ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ কাষলৈ। গৌতম, আপোনাৰ কাষলৈ আহিছোঁ। আৰু নিউজ 18তে আপুনি সেই বাতৰি সম্প্ৰচাৰ কৰিছিল 2019 বৰ্ষৰ 19 ফেব্ৰুৱাৰীত যি ঘটনা সংঘটিত হৈছিল আৰু তাৰপিছত এই সমগ্ৰ জালিয়াতিৰ তথ্য পোহৰলৈ আহিছে। পুনৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ কেনেদৰে পোহৰলৈ আহিলে সমগ্ৰ কেলেংকাৰী তথ্য। হৰদাস্মিতা, মই প্ৰথমে এটা কথা জনাই ল'ব বিচাৰিছোঁ নিউজ 18 অসম নৰ্থৰ দৰ্শকসকলক, যে আজিৰ তাৰিখতো উক্ত বাতৰিটো ইউটিউব তথা নিউজ 18ৰ যি ফেচবুক পেজ তাত উপলব্ধ। 19 ফেব্ৰুৱাৰী 2019 চনত আমি সেই বাতৰি সম্প্ৰচাৰ কৰা হৈছে নিউজ 18 যোগে, আৰু তাত উল্লেখ কৰা হৈছিলে যে এই যিগৰাকী দীপক বৰা নামৰ ব্যক্তি তাৰ ওপৰত আমি তেতিয়াই সন্দেহ ব্যক্ত কৰিছিলোঁ যে কেনেদৰে তেওঁৰ সেই টেবুল দুখনতহে অগ্নিকাণ্ড সংঘটিত হৈছিলে, কোনো শ্বৰ্ট চাৰ্কিট তাত সংঘটিত হোৱা নাছিলে সেই কোঠাটোত। সেই কথা নিশ্চিত কৰিছিলে বিদ্যুৎ বিভাগৰ বিষয়াসকলে, আৰু CIDF-ৰ পৰা আৰম্ভ কৰি কেইবাটাও গুৰুত্বপূৰ্ণ শিতানৰ ফাইল সেই অগ্নিকাণ্ডত জাহ গৈছিলে। আৰু তাৰপিছত যোৰহাটৰ আৰক্ষীয়ে সেই সন্দৰ্ভত গোচৰ ৰুজু কৰি এই বিষয়টো তদন্ত কৰিছিলে। যোৰহাটৰ উপায়ুক্ত কাৰ্যালয়েও এই বিষয়টো তদন্ত কৰিছিলে আৰু তদন্তৰ অন্তত অৱশেষত দীপক বৰাক চাকৰিৰ পৰা নিলম্বিত কৰা হৈছিলে। কিন্তু শেহতীয়াকৈ ৰশ্মিতা যি তথ্য পোহৰলৈ আহিছে যে চৰকাৰী পুঁজি যি বেংকত জমা থাকে, যি বেংক একাউণ্টত জমা থাকে, সেই একাউণ্টৰ পৰা চেকযোগে বৃহৎ পৰিমাণৰ ধন ইতিমধ্যে উলিয়াই নিয়া হৈছে আৰু তাতো মূল অভিযুক্তৰূপে চিহ্নিত কৰা হৈছে এই দীপক বৰা নামৰ নিলম্বিত কৰ্মচাৰীজন। অৰ্থাৎ দীপক বৰা নামৰ উচ্চ বৰ্গৰ সহায়কগৰাকীয়ে তেওঁ নিলম্বনৰ পিছত, অৰ্থাৎ নিলম্বিত অৱস্থাত থকা সময়তে কেইবাখনো চেকযোগে বৃহৎ পৰিমাণৰ ধন ৰাখি বেংকৰ পৰা উলিয়াই নিবলৈ সক্ষম হৈছে। সেয়া CIDF শিতানৰ ধন আছিল বুলি আমি জানিব পাৰিছোঁ। চিটি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড, অৰ্থাৎ যোৰহাট নগৰৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে এক বৃহৎ পৰিমাণৰ পুঁজি চৰকাৰে দিছিলে, প্ৰায় 200 কোটি টকা ৰাজ্য চৰকাৰে দিছিলে যোৰহাটলৈ, আৰু তাৰে এক অংশ যি একাউণ্টত জমা আছিলে সেই একাউণ্টৰ পৰা সেই বৃহৎ পৰিমাণৰ ধন ইতিমধ্যে উলিয়াই নিবলৈ সক্ষম হৈছে। যোৰহাটৰ উপায়ুক্ত তথা যিগৰাকী ফাইনেন্স এণ্ড একাউণ্ট অফিচাৰ, যিগৰাকী বিত্ত আৰু গাণনিক বিষয়া, সেই দুগৰাকী বিষয়াই চহী জাল কৰি ইতিমধ্যে এই তথ্য পোহৰলৈ অহাৰ পিছতে যোৰহাটৰ উপায়ুক্তই
এই সন্দৰ্ভত যোৰহাট থানাত এজাহাৰ দাখিল কৰিছে কিন্তু সমগ্ৰ বিষয়টো অতিকে গোপনে ৰখা হৈছে উপায়ুক্ত কাৰ্যালয় তথা যোৰহাট আৰক্ষী এই সন্দৰ্ভত কোনো তথ্য প্ৰকাশ কৰিব নিবিচাৰে বা তেওঁলোকে এই সন্দৰ্ভত গোচৰ ৰুজু হোৱা কথাৰ বিষয়েও কোনো কথা জনাব বিচৰা নাই কিন্তু আমি বিশেষ সূত্ৰে জানিব পাৰিছোঁ যে ইতিমধ্যে দীপক বৰাক বিচাৰি যোৰহাট আৰক্ষীয়ে অভিযান চলাইছে আৰু দীপক বৰা বৰ্তমান নিজৰ বাসগৃহত বিচাৰি পোৱা নাই বা তেওঁ কোনো সংসূত্ৰ লাভ কৰিবলৈ যোৰহাট আৰক্ষী সক্ষম হোৱা নাই কিন্তু ৰশ্মিতা বহুকেইটা প্ৰশ্নৰ অৱতাৰণা হৈছে বহুকেইটা প্ৰশ্নৰ সৃষ্টি হৈছে যে এগৰাকী নিলম্বিত কৰ্মচাৰীয়ে কেনেদৰে বেংকৰ পৰা ইমান বৃহৎ পৰিমাণৰ চৰকাৰী পুঁজিৰ ধন চেকযোগে উলিয়াই নিবলৈ সক্ষম হ'ল সেই প্ৰশ্নই বৰ্তমান সকলোকে জোকাৰি গৈছে দ্বিতীয় প্ৰশ্নটো হ'ল এইটো সকলোৱে জানে যে যেতিয়া এখন চেকযোগে কোনো ধনৰ লেনা দেনা বেংকত কৰা হয় তেনেহ'লে সুৰক্ষাৰ বাবে বেংক কৰ্তৃপক্ষই উক্ত একাউণ্টৰ গৰাকীলৈ মেছেজ প্ৰেৰণ কৰে তেওঁ সোধে যে আপুনি ইছ্যু কৰা এই চেকখনত আপুনি ইছ্যু কৰিছে নাই বা সেই একাউণ্টৰ গৰাকীয়ে ইছ্যু কৰিছে নাই যদিহে নাই কৰে তেওঁলোকে সেই ধন সেই চেকযোগে প্ৰদান নকৰে কিন্তু এই ক্ষেত্ৰত অৰ্থাৎ কেইবাখনো চেকযোগে যি বৃহৎ পৰিমাণৰ ধন উলিয়াই দিয়া হৈছিলে বেংক কৰ্তৃপক্ষই তেনেধৰণে একাউণ্টৰ গৰাকীলৈ মেছেজ প্ৰেৰণ কৰিছিল নাই বা শেহতীয়াকৈ অধিকাংশ বেংকে এনেধৰণৰ বৃহৎ ধনৰ লেনা দেনা হ'লে সেই বেংক একাউণ্টৰ গৰাকীলৈ ফোনযোগে অৱগত কৰি সোধে যে ইমান নম্বৰ চেকযোগে আপোনাৰ ধন উলিয়াবলৈ আহিছে নেকি বা ধন উলিওৱা হ'ব নেকি কিন্তু তেনেধৰণৰ ঘটনা এই ঘটনাত সংঘটিত হৈছিল নাই সেই প্ৰশ্নৰ সৃষ্টি হৈছে তৃতীয়তে ৰশ্মিতা যিকেইখন চেকৰ জৰিয়তে এই বৃহৎ পৰিমাণৰ ধন ইতিমধ্যে উলিয়াই অনা হৈছে সেই চেককেইখন প্ৰকৃততে এগৰাকী নিলম্বিত কৰ্মচাৰীৰ কাষলৈ কেনেকৈ যাবলৈ পালে সেই প্ৰশ্নৰ সৃষ্টি হৈছে আৰু সেই চেককেইখন প্ৰকৃততে উপায়ুক্ত কাৰ্যালয়ৰ যিকেইগৰাকী বিষয়া বা কৰ্মচাৰীৰ হাতত আছিলে তেওঁলোকৰ হাতৰ পৰা যদি নোহোৱা হৈছিলে সেই সন্দৰ্ভত ইয়াৰ পূৰ্বে বেংক কৰ্তৃপক্ষ বা আৰক্ষীক অৱগত কৰা হৈছিল নে নাই সেই প্ৰশ্নৰ সৃষ্টি হৈছে গতিকে এই ঘটনাৰ লগত যে কেৱল দীপক বৰাই নহয় বেংক কৰ্তৃপক্ষ কোনো লোক বা উপায়ুক্ত কাৰ্যালয় আৰু অধিক লোক যে জড়িত হৈ আছে সেই কথা কিন্তু ইতিমধ্যে স্পষ্ট হৈ পৰিছে আৰু আৰক্ষীৰ তদন্তৰ পিছতে সেই সকলো তথ্য পোহৰলৈ আহিব কিন্তু এই ঘটনাই পুনৰবাৰ জোকাৰি কৰিছে যোৰহাটৰ উপায়ুক্ত কাৰ্যালয় ৰশ্মিতা ধন্যবাদ জনাইছো আপোনাৰ গৌতম আৰু এনেধৰণে এতিয়া তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ গৈছে আৰক্ষীয়ে কিন্তু কোনো ধৰণৰ তথ্য এতিয়ালৈকে সদৰি কৰা নাই কিন্তু দীপক বৰাৰ ঘৰত যিহেতু তালাচী চলোৱা হৈছিল সেই সময়ছোৱাতেই আৰু কিন্তু দীপক বৰাক এতিয়ালৈকে পোৱা নাই অৰ্থাৎ সেই স্থানৰ পৰা দীপক বৰা পলায়ন কৰিছে আৰু সমগ্ৰ ঘটনাত উপায়ুক্ত কাৰ্যালয়ৰ আন কৰ্মচাৰী জড়িত হৈ থকাৰ সন্দেহ কৰা হৈছে আন এক গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটীৰ উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী চলাচলত বিলম্ব ঘন কুঁৱলীৰ বাবে ফেৰী যাত্ৰাত বিলম্ব পুৱা ছয় বজাত আছিল প্ৰথমটো ফেৰীৰ যাত্ৰা বতৰ ফৰকাল হোৱালৈ অপেক্ষা কৰিছে জল পৰিবহণ বিভাগে পুনৰবাৰ জনাইছো গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী চলাচলত বিলম্ব হৈছে ঘন কুঁৱলীৰ বাবে ফেৰী যাত্ৰাত বিলম্ব হৈছে যিহেতু ঘন কুঁৱলী আজি পুৱা ভাগৰ পৰাই গতিকে ছয় বজাত আছিল প্ৰথমটো ফেৰীৰ যাত্ৰা কিন্তু ঘন কুঁৱলীৰ বাবে এই যাত্ৰা পিছুৱাই দিয়া হৈছে অৰ্থাৎ সময়সূচী কিছু সলনি কৰি দিয়া হৈছে বতৰ ফৰকাল হোৱালৈ অপেক্ষা কৰিছে জল পৰিবহণ বিভাগে সমাগত বাপতি শাহন ভোগালী বিহু ৰাজ্যজুৰি আন্দোলনৰ মাজতে হেঁপাহৰ বিহুটি পাতিবলৈ সাজু হৈছে অসমীয়া ৰাইজ পূৰ্বতকৈ বিহুৰ উৎসাহ কিছু কমিলেও ৰাজ্যৰ কিন্তু পথাৰে পথাৰে ৰাইজে আৰম্ভ কৰিছে ভেলাঘৰ নিৰ্মাণৰ প্ৰস্তুতি আন প্ৰান্তৰ লগতে নগাঁৱৰ ঐতিহাসিক ঠেকেৰাগুৰি আমনিশালীৰ ভেলাঘৰো প্ৰায় সাজু হৈ পৰিছে নৰ ওপৰত ভেলাঘৰ সজাত ব্যস্ত হৈ পৰিছে ৰাইজ এইবাৰ ৰাইজক নতুন আৰ্হিৰ ভেলাঘৰ নিৰ্মাণেৰে চমক দিবলৈ সাজু হৈছে প্ৰখ্যাত ভগৱান সেনাপতিও প্ৰকৃতি সুৰক্ষাৰ থিমেৰে সাজি উলিওৱা হৈছে ঠেকেৰাগুৰি আমনিশালীৰ ভেলাঘৰ প্ৰায় 80,000 টকা বাজেটেৰে ভোগালী বিহু উদযাপনৰ প্ৰস্তুতি চলাইছে উদ্যোক্তাসকলে ভোগালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে এনেদৰে এতিয়া ভেলাঘৰ নিৰ্মাণত ব্যস্ত হৈ পৰিছে এইসকল গাঁৱৰ লোক আৰু আমি এতিয়া দেখুৱাম নিলোৎপলে দেখুৱাব কেনেদৰে এতিয়া সাজু হৈ পৰিছে নগাঁওবাসী ৰাইজ নিলোৎপল আপোনাৰ কাষলৈ আহিছোঁ আৰু খুব সুন্দৰকৈ ইতিমধ্যে এই ভেলাঘৰ নিৰ্মাণৰ প্ৰস্তুতি প্ৰায় আৰম্ভ হৈছে গতিকে নগাঁৱৰ ঐতিহাসিক ঠেকেৰাগুৰি আমনিশালত যি প্ৰস্তুতি আৰম্ভ হৈছে সেই বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিছোঁ নিশ্চয় ৰশ্মিতা ভোগালী বিহুৰ ভেলাঘৰ বুলি ক'লে আমি এটা নাম সদায় অসমত আমি জানো ভগৱান সেনাপতি কাৰণ ভগৱান সেনাপতিয়ে ভেলাঘৰক ন ৰূপ দিছে আৰু মই দেখুৱাইছোঁ বৰ্তমান ভগৱান সেনাপতি ব্যস্ত এইবাৰ ভগৱান সেনাপতি যিগৰাকী শিল্পীয়ে এশিঙীয়া গড় ৰক্ষা হওক মৌৰা চৰাই অসমীয়া থলুৱা বাদ্যযন্ত্ৰ বা বিভিন্ন কপৌ চৰাই আৰু অসমীয়া যি সংস্কৃতিক যি তেওঁ ভেলাঘৰ ৰূপত যি তেওঁ যি পৰিস্পৃত কৰিব বিচাৰে সেইগৰাকী শিল্পীয়ে এবাৰ প্ৰকৃতি ৰক্ষাৰ থিম লৈছে কেমেৰা পাছত চিংকুৱে বৰ্তমান দেখুৱাইছে এইটো হৈছে এটা যি ভেলাঘৰ বৰ্তমান সাজি থকা হৈছে কেইবাটাও পাহাৰ ইয়াত
উপস্থাপনের চেষ্টা করা হয়েছে। পাহাড়ের তলতে এয়া সরু সরু ঘর যা বনোয়া হয়েছে এইবিল জনজাতীয় ঘর, আর এই জনজাতীয় গাঁর দেখাই দুগী লোকে দেখাইছো দুগী লোকে বৃক্ষ রোপণের ইয়াত প্রস্তুতি চলাইছে। আর এইদরে বর্তমান এইবার যেলাঘর যেলাঘরের যে থিম লৈছে ভগবান খেলাপতিয়ে, ভগবান দা আছে আমার ভগবান দায় যথেষ্ট কষ্টরে এবার এইবার 80,000 টাকা বাজেট লৈছে, যেহেতু যথেষ্ট কষ্টরে ইয়াত নিজে আর রাইজর সহযোগিতা আমনিখালি রাইজর সহযোগত প্রতিবারে ভেলাঘর যে সাজি আহিছে। ভগবান দা প্রতিবারে অতি সুন্দরকে ভেলাঘর সাজি উলিয়ায় আর আপনার নাম সমগ্র অসমতে বিখ্যাত, আর এতিয়া বর্তমান এইবার আপনার থিম হয়েছে প্রকৃতি রক্ষা, কি কব? হয়, মই প্রতি বছরে বেলেগ একটা ধরনের চিন্তা দিব বিচাৰিছো, মানে একটা বার্তা দিব বিচাৰিছো, যাতে আমার এই ভেলাঘর ভেলাঘর বলে নয় ভেলাঘরের যাতে রাইজে কিবা এটা পায়, সেই কিবা এটা পাতে হয়েছে আগতে মই কেবার ধর গড় সুরক্ষার কারণে কাম করে আইসো, ভেলাঘর নির্মাণ করেছো, আর এইবার বিশেষক প্রকৃতি অর্থাৎ পাহাড় ভয়াম আমি সকলো রাইজে আমি প্রকৃতিক বসাব লাগিব। প্রকৃতি বলে গেলে বিভিন্ন গছ গছনিরও লগতে জীব জন্তু পড়ে যায়গে, গতি ইয়াত আমি এটা এবার এবছর দেখাব বিচারিছো যে এটা এটা উদং হয়ে যাওয়া একটা পাহাড় মানুষে বা বিভিন্ন কারণ পাহাড়ের গছ গছনি কাটি ধ্বংস হয়ে গেছে, আর সেই ধ্বংস হওয়ার পিছত সেই মানুষখিনি হয়তো আর চিন্তা করব যে আমি গছ রুব লাগিব প্রকৃতির সুরক্ষার কারণে আর নিজেও বাঁচি থাকিব লাগিব। গতি আমি আমার আহ্বান আছে যে এইবার বিশেষ স্লোগান যে প্রকৃতিক বসুয়া মানে নিজকে বসুয়া, আর মই দেখাম যে প্রকৃতিক বসুয়ার কারণে তেও জি বাহেরে জি বর্তমান তেও প্রকৃতি বসুয়ার যে আখর তেও সাজিছে মই দেখাইছো অতি সুন্দরকে ঢকুয়া পাতেরে ইয়া প্রকৃতি বসাওক, কেয়া পাছত সিংকুয়া বর্তমান দেখাইছে প্রকৃতি বসাওক, যেহেতু এটা বর্তমান 50% 60% কামহে বর্তমান ইয়াত সম্পূর্ণ হয়েছে, কারণ মাঘ বিহুলে এটাও মাজে কেবাটাও দিন বাকি আছে, কিন্তু তার মাজতে মানে একটা কথা কোবল যে ভগবান সেনাপতি প্রতি বছরে কিন্তু দেখা যায় যে প্রায় ডিসেম্বর মাস 20 তারিখের পর কামত ব্যস্ত হয়, কারণ যেহেতু বহু ডরকে ভেলাঘর সাজা হয়েছে, যে ভেলাঘর আমি দেখাইছি এই ভেলাঘরতে যথেষ্ট সংখ্যক রাইজে ইয়াত ভোজ খাব, এয়া প্রকৃতিক বসুয়া কিবাটাও যে কাগজের ঢকুয়া পাতে যে লিখিছে, আর একটা কথা কোব লাগবে যে আমনিখালী রাইজ খুব আনন্দিত ভগবান দার কামত, যার পরিপ্রেক্ষিততে ভগবান দার ভেলাঘর কাষতে প্রতিবারে দেখা যায় যে ভোগালী মেলার আয়োজন করা হয়, আর ইয়াত যথেষ্ট সংখ্যক লোকের সমাগম হয়, আর বর্তমান এটাও মানে দেখাইছি এই সকল আমনিখালী গাঁর রাইজে এটাও কামত ব্যস্ত হয়ে আছে, যথেষ্ট কষ্টরে অসমীয়ার যে কৃষ্টি সংস্কৃতি অসমীয়ার যে হেঁপাহর যে ভোগালীর যে ভেলাঘর সেই ভেলাঘরের সংস্কৃতি জিয়াই রাখিছে, নিশ্চয়কৈ এক প্রশংসনীয় পদক্ষেপ, মই দেখাইছো ভগবান দার এই সকল শিল্পীও প্রতি বছরে কামত ব্যস্ত হয়, আর ইয়াতে বর্তমান ইয়া যে এই কি বনায় আছে আপনাদের আমি জানি পারি নাকি কি বনাইছে ঢকুয়া পাতে? ঢকুয়া পাতে আমি একটা আখর বনায় আছো, প্রকৃতিক বসুয়া নিজে বাঁচি ঢকুয়া। রশ্মিতা আমি দেখাইছো আমি এই পথে আমি এটা 37 নং রাষ্ট্রীয় ঘাইপথ, আর 37 নং রাষ্ট্রীয় ঘাইপথের কাষেরে আহা প্রতিগী ব্যক্তির ভাবে একটা চিনাকি দৃশ্য ভোগালী বিহুর সময় থেকেরাগুড়ি আমনিখালীর এই ভেলাঘর, আর প্রতিগী উজনি নামনিলে অহা যাওয়ার প্রতিগী ব্যক্তি এবার হলেও রয়ে পেলায় ভগবান দার যা ভেলাঘর ভেলাঘরের ওসর এখন সেলফি লয়, আর সেয়া এক প্রতিবারে চিনাকি দৃশ্য। ভগবান দা বর্তমান সাম্প্রতিক পরিস্থিতি যথেষ্ট রাজ্য যথেষ্ট সংকটপূর্ণ পরিস্থিতি, সাম্প্রতিক সমগ্র রাজ্যতে আন্দোলন চলিছে, তার মাজতে কিন্তু আমি নিজের সংস্কৃতিকে জিয়াই রাখব নহয় জানো? হয়, বিভিন্ন ধরনের আন্দোলন হয়ে আছে অসমীয়া মানে কৃষ্টি সংস্কৃতির অর্থত বিশেষ যে ভাষা রক্ষার কারণে যে আন্দোলন হয়েছে সেই আন্দোলনটা অবশ্যই মানে ভালে পাইছো সাপোর্ট দিছো, কিন্তু কথা হল আমি তো সেই আন্দোলন করে থাকলেও নহব, আমার যে পরম্পরাগত যে বিহু আছে বিহু এই আনন্দ হের মাজতে আমি বিহু সংস্কৃতিটা জিয়াই রাখব, কারণ এই বাদ দিলে সেটাও কেউ অসমীয়া হয়ে থাকবে নয়। নিশ্চয় নিজের আমার আমি আন্দোলন করিম, কিন্তু আমি কৃষ্টি সংস্কৃতি জিয়াই আন্দোলন করিম, কারণ আমি আন্দোলন করছো বলে আমি নিজের যে সংস্কৃতি আমি যদি হেঁপাহর ভোগালীক আমি এড়ি দিব কেউ নয়, কারণ এয়া আমার বাপতি খাওন রশ্মিতা, গতি একটা কথা কোবলে ভগবানে একটা সুন্দর বার্তা দিছে আন্দোলনের সমর্থন চলাইছে, কিন্তু তার মাজত নিজের কাম সেই কাম চলাই যাব, আর ভগবান দার যয়াস সেই প্রয়াস সকলে সমর্থন চলায় সকলে প্রশংসা করে, আর মানে দেখো বর্তমান ঠেকেরাগুড়ি আমনিখালীর যে ঐতিহ্যমন্ত যে ভেলাঘর এইবারও সাজু হয়েছে, আর এইবার থিম হয়েছে প্রকৃতি রক্ষা, আর 80,000 টাকা বাজেটের বর্তমান ভগবান সেনাপতি ধন্যবাদ জানাইছো নিরুল পল, এই সুন্দর দৃশ্য দেখালে, আর ভেলাঘর নির্মাণ করা এটা প্রায় সম্পূর্ণ হয়ে উঠিছে, কিছু সময় বাকি আছে যেহেতু বর্তমান সমাগত ভোগালী বিহু আর উরুকার নিশার বাবে এনেদরে প্রস্তুতি প্রায় সম্পূর্ণ করে তুলিছে নগাঁওবাসী রাইজে। খবর দিয়ে যাবে এই মুহূর্তের সময় হয়েছে এটি বিরতির মনে আছে এই মুহূর্তে
আজি হৈছে বছৰৰ অন্তিমটো দেওবাৰ। চাওঁতে চাওঁতে অন্তিম মুহূৰ্তত উপস্থিত হ'ল 2019 বৰ্ষ। নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদে ৰাজ্য উত্তাল কৰি ৰখাৰ সময়ছোৱাতে পুৰণিক বিদায় জনাই নতুনক আদৰিবলৈ সাজু হৈছে এতিয়া সমগ্ৰ ৰাজ্যবাসী। অৱশ্যে প্ৰতিবাদৰ বাবে এইবাৰ কিছু হ্ৰাস পাইছে বনভোজৰ আনন্দ। ভৱিষ্যতক লৈ শংকিত খিলঞ্জীয়া ৰাইজে যেন এইবাৰ বনভোজৰ আনন্দ বিচৰা নাই। সমান্তৰালকৈ প্ৰতিবাদৰ সুযোগতে এতিয়া কিন্তু বজাৰ জ্বলিছে মূল্য বৃদ্ধিৰ জুয়ে। 2019 বৰ্ষক বিদায় জনাই 2020ক আদৰাৰ প্ৰাক্ষণত গুৱাহাটীৰ বজাৰ দেখিবলৈ পোৱা গৈছে ব্যস্ততাপূৰ্ণ পৰিৱেশ। অৱশ্যে মূল্য বৃদ্ধিয়েহে বজাৰলৈ অহা গ্ৰাহকৰ মন কিছু সেমেকাই তুলিছে। বজাৰ আকাশ লংঘী মূল্য আৰু গ্ৰাহকৰসকলৰ মাজত উপস্থিত আছে আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য। বলেন, আপোনাৰ কাষলৈ আহিছোঁ আৰু আজি হৈছে বছৰৰ অন্তিমটো দেওবাৰ, গতিকে বজাৰত কেনেধৰণৰ ব্যস্ততা গ্ৰাহকৰ লগতে মূল্য বৃদ্ধি হোৱা বুলি জানিব পৰা গৈছে। আজি শেষৰটো দেওবাৰত কি জনাব বজাৰৰ খবৰ বলেন। নিশ্চয়কৈ 2019 বৰ্ষৰ আজি অন্তিমটো দেওবাৰ আৰু যিহেতুকে বন্ধ, আৰু এই বন্ধৰ দিনটোত বিশেষকৈ দেখিব পোৱা গৈছে এতিয়া বজাৰ সমাৰ কৰিবলৈ বছৰৰ এই শেষৰটো দেওবাৰৰ দিনটোত আমি দেখিব পাইছোঁ যে বেলতলা বজাৰত যথেষ্ট গ্ৰাহক এই মুহূৰ্তত দেখিব পোৱা গৈছে। যদিও বা বজাৰত সামগ্ৰীৰ কিছু দাম আৰু দামৰ পিছতো কিন্তু দেখিব পোৱা গৈছে যে বজাৰত কিন্তু গ্ৰাহকৰ ক্ৰমাৎ ভিৰ দেখা পৰিলক্ষিত হৈছে। কিয়নো শেহতীয়াকৈ আলু আৰু পিঁয়াজত যদি আমি দাম চাবলৈ যাওঁ, কিছু পৰিমাণে ইয়াত দাম বেছি আছে, কিন্তু বেছি টকাৰ পিছতো কিন্তু দেখিব পোৱা গৈছে যে যিহেতুকে বছৰৰ শেষৰটো দেওবাৰ আৰু দেওবাৰৰ দিনটো যাতে ঘৰত নিজাকৈ উদযাপন কৰিব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। কিন্তু একে সময়তে দেখিব পোৱা গৈছে শেহতীয়াকৈ যিহেতু ৰাজ্যৰ পৰিস্থিতি তথা আন্দোলন এই ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰি থকা হৈছে, তেনে সময়ছোৱাত বিশেষকৈ আজিৰ দিনটোত আমি চাবলৈ যাওঁ যে পিকনিকৰ যিসমূহ স্থলী আছিলে সেইসমূহতো কিন্তু সেই ধৰণৰ ভিৰ দেখা পৰিলক্ষিত হোৱা নাই। কিন্তু প্ৰথমতে আমি জানিব বিচাৰিম, গ্ৰাহক আছে, গ্ৰাহকৰ লৈকো কথা পাতিব চেষ্টা কৰিম, কিন্তু তাৰ পূৰ্বে প্ৰথমে খাদ্য সামগ্ৰীৰ দাম আজিৰ দিনত কিমান আমি জানিব বিচাৰিম। দাদা অকণমান আগুৱাই আহিব আপুনি, কিমানমান দাম আছে আজি দাম কওক? কৰি গাজৰ বাকী অন্যান্য আলু পাল্লা 100, আলু 30 টকা কিলো, ফুলকবি 30 টকা, বেঙেনা 30 টকা, বন্ধাকবি 20 টকা, বিন কিলো 30, গাজৰ কিলো 40, মটৰ কিলো 60। একে আছেনে নে অকণমান কমিছে? আজি অলপ বাঢ়িছে, অঞ্জনাখনতকৈ বাঢ়িছে অলপ। বিহু আৰু বিহুৰ প্ৰাক্ষণতে দামটো ক্ৰাইচিছ হৈ যায়, মালটো ক্ৰাইচিছ হৈ যায়, বজাৰতে ক্ৰাইচিছ হৈ যায়, কিনিব লাগে 2 টকাৰ মাল 4 টকা, চব মালতো 4-5 টকা কিলোত বেছি আজি যোৱা বজাৰতকৈ, যোৱা বজাৰ কম আছিল অলপ দাম। মাজৰ সময়ছোৱাত দেখিছিলোঁ যেতিয়া বন্ধ কাৰ্যসূচী বা তেনেকুৱা ধৰণৰ কাৰ্যসূচী তাৰ মাজতে দেখিব পোৱা গৈছে যথেষ্ট দাম বৃদ্ধি হৈছিলে, আৰু তাৰপাছতো আজিও কোৱা হৈছে যে আচলতে যোৱা বজাৰৰ তুলনাত এই বজাৰতো কিছু সামগ্ৰীৰ দাম বৃদ্ধি হোৱা বুলি কোৱা হৈছে। আৰু গ্ৰাহক আছে, আমি এই মুহূৰ্তত কথাবলৈ চেষ্টা কৰিম। দাদা অকণমান যদি আমি সম্ভৱ হয় কথাবলৈ চেষ্টা কৰিম, এই মুহূৰ্তত বছৰৰ আজি শেষৰটো দেওবাৰ আৰু সকলোৱে বজাৰ কৰিবলৈ আহিছে ঘৰলৈকে, যদিও বা ৰাজ্যৰ পৰিস্থিতি শেহতীয়াভাৱে তেনেকুৱা আৰু তাৰ কাৰণেই হয়তো বাহিৰলৈ ফুৰিব যোৱাই বা অন্যান্য সামগ্ৰীৰ পৰা দূৰত আছে, কেনেকুৱা আজি বজাৰটো? বছৰৰ শেষৰ বজাৰ ঠিকে চলিছে, আজিতো বহুত নৰ্মেল দেখাই গৈছে, আন্দোলনটো চলিয়ে আছে, গতিকে নেচাৰেলি এফেক্টটো হৈছে বজাৰত, মানুহ কমিছে আগতকৈ। কেনেকুৱা নতুন বছৰৰ পৰিকল্পনা? কেনেকুৱা নতুন বছৰৰ পৰিকল্পনা? কেনেকুৱা আৰু, আন্দোলন চলি আছে, মানুহ আন্দোলনত ব্যস্ত, গতিকে পৰিকল্পনা বুলি বৰ্তমান একো নাই, নতুন বছৰ আহিলে আদৰিব লাগিব সেইটোৱে আৰু। কিন্তু শান্তি হ'ব লাগে, শান্তি হ'ব লাগে, শান্তিটো বহুত দৰকাৰ, আদাৰৱাইজ বজাৰ মানুহবিলাকৰো জীৱন নিৰ্বাহৰ কাৰণে বহুত প্ৰব্লেম হৈছে সাধাৰণ মানুহবিলাকৰ। বজাৰত যিবিলাক বেপাৰী, সাধাৰণ বেপাৰী, তেওঁলোকে এতিয়াহে আৰম্ভ কৰিছে, লাষ্ট 15-20 দিন ধৰি এনেকৈ তেওঁলোকৰ অসুবিধাও হৈছে, গতিকে এইখিনিয়ে আমি শান্তিয়ে কামনা কৰোঁ, সকলোৱে শান্তি কামনা কৰিছে, অনাগত 2020 চনটো যাতে সকলোৰে সুখ শান্তি সমৃদ্ধি হয় তাৰ কামনা কৰিছে। আৰু দেখিব পোৱা গৈছে বজাৰত এইদৰে ভিৰ পৰিলক্ষিত হৈছে। আমি যদি উভতি যাওঁ 2019 চনটো, দাদা অকণমান কথাবলৈ চেষ্টা কৰিম, নতুন বছৰৰ প্ৰাক্ষণত আজি 2019 চনৰ শেষৰটো দেওবাৰ, নতুন বছৰলৈ কি ধৰণৰ আশা কৰিছে ৰাজ্যৰ যিহেতু পৰিস্থিতি যথেষ্ট ভাল বুলি ক'ব নোৱাৰি, বেয়া পৰিস্থিতি, এতিয়া কি হয় ক'ব নোৱাৰি, ৰাইজৰ কথাই কথা, আমি ডিচিশ্যন একো দিব নোৱাৰোঁ, ৰাইজৰ যি কৰে সেয়ে হয়। 2020 বৰ্ষটো কেনেকুৱা ধৰণৰ ভাবিছে, কি হোৱা ভাল হ'ব? ভাল হ'ব ৰাইজৰ কাৰণে, ৰাইজে যি মতামত কৰে সেয়ে ভাল। ধন্যবাদ জনাইছোঁ। আৰু এইদৰে এতিয়া বজাৰ কৰিছে সকলোৱে আৰু বছৰৰ শেষৰটো দেওবাৰত অকণমান আহিবলৈ চেষ্টা কৰিম।
কেনেকুৱা কি 2020 বৰ্ষটোক লৈ কি কামনা কৰে কি বিচাৰিছে কেনেকৈ বুজি পাম এতিয়া কি হ'ব 2000 বৰ্ষত সকলোৱে বিচাৰে নতুন বছৰ নতুন এটা শুভ হওক সকলোৰে শান্তি হওক আৰু ঠিক একেদৰে মানে বস্তু বাহানিৰ দাম নকমিলে শুভ হ'ব নোৱাৰে মানুহে মানুহে সকাহ পাব লাগিব তেতিয়াহে ভাল হ'ব সেইটোৱে আৰু বস্তু বাহানিৰ দামটো কমিব লাগে বিশেষকৈ এই চৰকাৰখনৰ দিনত শেহতীয়া যিটো আমি বছৰ দেখিলোঁ শেহতীয়া সময়খিনিত বিশেষকৈ প্ৰতিবাদ আন্দোলনৰ এই মাজতেই চলি থাকিলে চৰকাৰ বিৰোধী ঢৌ এটা উঠিছে নহয় গণতান্ত্ৰিক দেশত যোনে নিজৰ বিৰোধ কৰিব পাৰে বেলেগ কথা গণতন্ত্ৰ একো হেৰি নহয় গণতন্ত্ৰ কাক কয় বিৰোধটো কৰিব পাৰিব একো কথা নাই কিন্তু বিৰোধে আছে আৰু নহয় সামগ্ৰীৰ দামটো বিশেষকৈ বজাৰত যিহেতু উপস্থিত আছে সামগ্ৰীৰ দামটো হ্ৰাস হ'ব লাগিব কথাবলৈ চেষ্টা কৰিম কি কয় এই মুহূৰ্তত বা নতুন বছৰক আদৰাৰ প্ৰাক মুহূৰ্তত নতুন বছৰৰ কাৰণে শুভেচ্ছা থাকিল আৰু এতিয়াতো আৰু মানে আমাৰ এইটো ধৰক দুখীয়া মানুহ এতিয়া জীয়াই থকা মুস্কিল হৈছে মুস্কিল মানে এইটো কাৰণে এতিয়া পিঁয়াজ কিমান দাম কি প্ৰত্যেকটো বস্তুৱেই দাম ফণী ফুকন চৌধুৰী মানে যোগান মন্ত্ৰী হৈ মানে কোনো কাম নাই মানে হে তেখেতৰ মানে কোনো কামেই নাইকিয়া আৰু এতিয়া সৰ্বানন্দ সোণোৱালটো জানে আৰু এই কেবৰ বৃদ্ধি আগতেতো জাতীয় নায়ক আছিলে কোনে বনাইছিলে জাতীয় নায়ক সেইটোতো কল্পনা অতীত নহয় জানো এতিয়া কেবক লৈতো গোটেইবিলাক হেৰি হৈ আছে হুলস্থুল হৈ আছে কাৰক লৈ গতিকে আৰু সকলোৱে বিচাৰিছে যে 2019 বৰ্ষটো যি ধৰণৰ খাদ্য সামগ্ৰীৰ দাম আৰু সেই দামেই ধন্যবাদ জনাইছো আপোনালৈ আৰু বেলতলা বজাৰৰ পৰা বলেনে দেখুৱালে এতিয়া মূল্য বৃদ্ধি জুই হৈছে আৰু যিহেতু আৰু মাজত মাত্ৰ কেইটামান দিন আছে নতুন বছৰলৈ গতিকে সকলোৱে আশা কৰিছে যাতে মূল্য বৃদ্ধিৰ যি দাম এতিয়া দেখিবলৈ পোৱা গৈছে জুৰুলা হৈছে সৰ্বসাধাৰণ জনতা নতুন বছৰত যাতে এনেধৰণৰ সমস্যা নহয় তেওঁ তাৰ বাবে তেওঁলোকে আহ্বান জনাইছে ৰাজ্য চৰকাৰলৈ গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিবলৈ চাওঁতে চাওঁতে শেষ হ'বৰ হ'ল 2019 বৰ্ষ আজি বছৰটোৰ অন্তিমটো দেওবাৰ পুৰণিক বিদায় দি নতুন বছৰে ভুমুকি মাৰিবহি এটা দিনৰ পিছতেই পুৰণিক বিদায় দি নতুনক আদৰাৰ এই ক্ষণত নাই পূৰ্বৰ দৰে বনভোজৰ আনন্দ ভৱিষ্যতক লৈ শংকিত খিলঞ্জীয়া বিচৰা নাই আনন্দ মৰাণৰ সমীপৰে হৰেঘাট বনভোজস্থলী দুই এক বনভোজ দলৰ বাহিৰে বিগত বছৰৰ দৰে নাই কোনো বনভোজৰ দল প্ৰতি বছৰে হৰেঘাটৰ এই বনভোজস্থলীলৈ আগমন ঘটে বনভোজ খাবলৈ বহু লোকৰ কিন্তু এইবাৰ নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ বাবে ম্লান পৰিছে বনভোজৰ আনন্দ অন্তিমটো দেওবাৰ আৰু অন্তিমটো দেওবাৰ বছৰটো বিদায় দিয়াৰ ক্ষণত আৰু নতুন বছৰ আদৰাৰ প্ৰাকক্ষণত কিন্তু দেখা নাই সকলোতে বনভোজৰ আনন্দ আৰু এয়া হৈছে মৰাণৰ সমীপৰ হৰেঘাটৰ দৃশ্য হৰেঘাটৰ এয়া বনভোজস্থলীত যে যিদৰে পূৰ্বতে থাকি বনভোজৰ আনন্দ থাকে সেই আনন্দ বৰ্তমান ম্লান পোৱা পৰিলক্ষিত হৈছে বিশেষকৈ কা বিৰোধী আন্দোলনৰ প্ৰভাৱে ম্লান পেলোৱা পৰিলক্ষিত হৈছে আৰু ক'ব লাগিব যে এই বনভোজস্থলীতে নহয় ডিব্ৰুগড় জিলাৰ বিভিন্ন প্ৰান্তৰ বনভোজস্থলীত বৰ্তমান এনেধৰণে হেৰেঙা উপস্থিতি দুই এক বনভোজ দলৰ বাহিৰে বনভোজৰ তেনেকুৱা কোনো উপস্থিতি নাই মোৰ ওচৰতে আছে সচেতন ব্যক্তি আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব কিহৰ কাৰণে ম্লান পৰিছে বনভোজ আনন্দ এতিয়া ক'বলৈ গ'লে আমাৰ আমি যি দেখিছোঁ এজন স্থানীয় ব্যক্তি হিচাপে আজি আমাৰ এই হৰেঘাটত মানে আমাৰ মৰাণৰ একেবাৰে সমীপত হৰেঘাটৰ আগতে আমাৰ বিগত বৰ্ষত যিমান মানুহৰ উল্লাস দেখা পোৱা হয় বা নতুন বছৰক আদৰিবৰ কাৰণে যিমানখিনি উল্লাস দেখা পোৱা হয় কিন্তু বৰ্তমান পৰ্যায়ত আমাৰ সেইখিনি উল্লাস মানুহৰ মাজত দেখা পোৱা হোৱা নাই কাৰণ কি কাৰণে হয়তো সকলোৱে জানে যে আমাৰ অসমৰ প্ৰত্যেকটোৰ অসমৰ চুকে কোণে আমাৰ বিভিন্ন ধৰণৰ আমাৰ কা প্ৰতিৰোধী আমাৰ কা বিৰোধী আমাৰ যিখন আন্দোলন হৈ আছে এইখন আন্দোলন সমগ্ৰ অসমজুৰি আমাৰ সৃষ্টি হৈ আছে আৰু ইয়াৰ কাৰণেই আমাৰ যিটো কা বিৰোধী আন্দোলন এই আন্দোলনৰ কাৰণে আজি আমাৰ অসমৰ মানুহে আমাৰ নতুন বছৰক আদৰিবৰ কাৰণেও তেওঁলোকে মনত তেওঁ হেৰুৱাই পেলাইছে যে আমাৰ বৰ্তমান নতুন বৰ্ষ যে আমাৰ আহি আছে ইংৰাজী নতুন বৰ্ষ আহি আছে সেইটো আমাৰ অসমৰ ৰাইজে পাহৰি পেলাইছে হয় নিশ্চয়কৈ ক'ব লাগিব যে যিদৰে পূৰ্বতে বনভোজৰ আনন্দ থাকে বনভোজস্থলীসমূহত তেনেদৰে আনন্দ ম্লান পোৱা পৰিলক্ষিত হৈছে বিশেষকৈ কা বিৰোধী আন্দোলনৰ প্ৰভাৱে মানুহৰ মনত বেয়াকৈ প্ৰভাৱ পেলাইছে সেয়েহে বনভোজস্থলীত বনভোজৰ আনন্দ বৰ্তমান নাই আৰু মই কেমেৰা পাৰ্চন পুনাক দেখুৱাবলৈ অনুৰোধ কৰিম যে সমগ্ৰ দৃশ্য সুন্দৰ বনভোজৰ বনভোজস্থলীৰ দৃশ্য কাষতে হৰেঘাট দলং আৰু দলঙৰ সমীপত যি দেখা গৈছে যে সুন্দৰ নদী বুঢ়ীদিহিং নদীৰ পাৰত বিভিন্ন বনভোজৰ দলসমূহে ইয়াত বনভোজৰ আনন্দ কৰে কিন্তু এইবাৰ বনভোজৰ আনন্দ হেৰেঙা আৰু দুই এক বনভোজ দলৰ বাহিৰে বৰ্তমান ডিব্ৰুগড় জিলাৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন বনভোজস্থলীত বনভোজৰ আনন্দ কম হোৱা পৰিলক্ষিত হৈছে আৰু এই হৰেঘাটৰ এই যি বনভোজস্থলী এই হৰেঘাটৰ বনভোজস্থলী ব্যতিক্ৰম হোৱা নাই
বিৰোধী আন্দোলনে প্ৰভাৱ পেলাইছে বনভোজৰ আনন্দত। বিগত বছৰবোৰৰ দৰে ধেমাজিৰ জীয়াঢল মুখ বনভোজস্থলীটো ভিৰ পৰিলক্ষিত হোৱা নাই। ডিচেম্বৰ মাহৰ শেষৰটো দেওবাৰ অৰ্থাৎ আজিৰ দিনটো জীয়াঢল মুখত নিমাময় পৰিৱেশে বিৰাজ কৰিছে। দুই এটা বনভোজ দল দেখা গৈছে যদিও নাই বনভোজৰ সেই পূৰ্বৰ উন্মাদনা। আগবঢ়াইছো ধেমাজিৰ পৰা মনবিক কাছৰ এক ৰিপৰ্ট। কা বিৰোধী প্ৰতিবাদৰ বাবে যেন এতিয়া মান পৰিছে বনভোজস্থলী, আৰু এই মুহূৰ্তত মই পোনে পোনে দেখুৱাইছোঁ ইয়াৰ সমগ্ৰ পৰিৱেশ। যিহেতু বিগত বৰ্ষসমূহত এই আচলতে ধেমাজি জীয়াঢলমুখৰ এই বনভোজস্থলীত কিন্তু শ শ বনভোজকাৰী দলে বিভিন্ন প্ৰান্তৰ জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোকে বনভোজ খাবলৈ আহে, কিন্তু এই পাকখনত কিন্তু দেখুৱা গৈছে যে এনেধৰণে কিন্তু বছৰৰ অন্তিমটো দেওবাৰৰ দিনতো কিন্তু এনেধৰণে আচলতে কোনো ধৰণৰ বনভোজকাৰী বিশেষ দুই এটা দলৰ বাহিৰে কিন্তু বনভোজৰ দল দেখা পোৱা নগ'ল। আৰু মই পোনে পোনে যাব বিচাৰিম, ইয়াত একাংশ স্থানীয় ব্যক্তি আছে, আপোনালোকক জানিব বিচাৰিছোঁ যে ইয়াত দেখা গৈছে যে বিগত বৰ্ষসমূহত যথেষ্ট ইয়াত বনভোজকাৰী দল আহে, আৰু এইবাৰ এক বিপৰীত ছবি। বনভোজকাৰী দলবোৰ কিয় অহা নাই ইয়ালৈ? আচলতে গোটেই কা বিৰোধী যিটো আন্দোলনটো যিটো চলি আছে, অসম চৰকাৰ বা ভাৰত চৰকাৰে যিধৰণে অসমীয়া জাতিৰ ওপৰত যিধৰণে কাৰ যিটো জাপি দি বলপূৰ্বকভাৱে জাপি দি তেওঁলোকে মুক্তভাৱে তেওঁলোকে মানুহক হত্যা কৰি যিধৰণে কাৰ জাপি দিব খুজিছে, এই কাৰ প্ৰভাৱতে আজি বনভোজস্থলী নিস্তব্ধ নিতাল অৱস্থাৰ এটা বিৰাজ কৰিছে। গতিকে আপোনালোকে দেখিব যে যেতিয়াই ডিচেম্বৰ মাহটোৰ আৰম্ভণিৰ লগে লগে বিভিন্ন সময়ত আমি বিভিন্ন ৰাজপথবিলাকতে হওক বা বিভিন্ন এনে বনভোজস্থলীবিলাকত আমি দেখিবলৈ পাওঁ যে তাত যে বিভিন্ন ধৰণৰ মানুহে কেৱল ধেমাজি জিলাই নহয় যে বিভিন্ন জিলাৰ বাহিৰৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহে আহি পিনি ইয়াত বনভোজস্থলীত বনভোজ খায় আৰু আনন্দ কৰে আৰু আনন্দ ফূৰ্তি কৰে। কিন্তু আজি আমি দেখিছোঁ যে এই কেবৰ কাৰণেই আজি এই কাৰ যিটো মানে আন্দোলন আৰু সেই কাৰৰ প্ৰভাৱৰ কাৰণে আজি এই বনভোজস্থলীসমূহটো নিতাল নিস্তব্ধ এটা পৰিৱেশ সৃষ্টি হৈছে। এয়া বৰ দুখ লগা বিষয়। মানুহৰ এনে কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰে মানুহৰ মনৰ সুখ শান্তি আনন্দ সকলোবোৰ কাহিনী শেষ কৰি পেলাইছে। আপোনালোকে দেখিছে বিগত সময়ছোৱাত ডিচেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা আপোনাৰ ইয়াত খুব সমাগম হয়, বনভোজস্থলীত বনভোজ খাবলৈ মানুহ আহে। কিন্তু এতিয়া ডিচেম্বৰ মাহ শেষ হওঁ জানুৱাৰী মাহ নতুন বৰ্ষ সোমাবলৈ হৈছেহি, আপোনালোকে দেখিছে আগতে এই যিমানবোৰ খালী ঠাই দেখিছে ঠাইসমূহত সম্পূৰ্ণ পৰিপূৰ্ণভাৱে বনভোজস্থলীত বনভোজ খাবলৈ মানুহ আহে, কিন্তু আজি দেখিছে নিমাওমাও পৰিৱেশ। বনভোজস্থলীত বনভোজ খাবলৈ আহিব ক'ৰপৰা? অসম চৰকাৰে অসমীয়া মানুহৰ স্বাভিমানক যি ভেকু ভাওনা কৰি পেলাই অসমীয়া মানুহৰ ওপৰত যি বোজা জাপি দিব বিচাৰিছে, বাংলাদেশীৰ বোজা, সেই বোজা অসমীয়া মানুহে যে মানি নলয় এয়া এক প্ৰমাণ বুলি ক'ব লাগিব। বজাৰসমূহৰ পৰিৱেশ আপোনালোকে কি দেখিছে? বজাৰসমূহত কি পৰিৱেশ? পূৰ্বতে আচলতে বনভোজৰ দলসমূহে যি বিভিন্ন তেওঁলোকে শাক পাচলিৰ পৰা মাংস ক্ৰয় কৰে, কিন্তু বজাৰত সেই উৎসাহ এইবাৰ নাই। হয়, বহুত দুখৰ বিষয় আৰু চিন্তাত মৰ্মিত হৈছে মানুহ, কিয়নো বজাৰত আজিকালি আপোনাৰ যি নেকি সামগ্ৰী ৰাখে তাৰ আপোনাৰ 100-80% মানে বিক্ৰী নাই। হয় যে আচলতে ইয়াত দেখা গৈছে যে বনভোজস্থলীসমূহটো কিন্তু একেই কথা যে কা বিৰোধী যি আচলতে প্ৰভাৱ, সেই প্ৰভাৱ এই বনভোজস্থলীটো পৰিছে, ইয়াৰ দাঁতিকাষৰীয় অঞ্চলসমূহত পৰিছে, যাৰ বাবে কিন্তু ধেমাজি এই জীয়াঢলৰ পাৰৰ যি নৈসৰ্গিক পৰিৱেশৰ মাজত যি আচলতে ৰাইজে আচলতে সোধা পান কৰিব আহে, সেই যেন তাৰ এক বিপৰীত দৃশ্য দেখা গৈছে ধেমাজি এই জীয়াঢলমুখত। শাসনাধিষ্ঠ বিজেপি চৰকাৰক তীব্ৰ সমালোচনা অসম সাহিত্য সভাৰ সভাপতি ডঃ পৰমানন্দ ৰাজবংশীৰ। দৰঙৰ আন্ধেৰীঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহত অংশগ্ৰহণ কৰি ডঃ পৰমানন্দ ৰাজবংশীয়ে কয়, কা বিৰোধী আন্দোলনৰ জৰিয়তে মাতৃভাষা সাংবিধানিক ৰক্ষা কবচ কাঢ়ি আনি ইয়াৰ উপৰিও 5 লোকক হত্যা কৰি বিজেপিয়ে ৰাজপথত কি শান্তি সমদল কৰিছে বুলি তীব্ৰ সমালোচনা কৰিছে পৰমানন্দ ৰাজবংশীয়ে। মুখ্যমন্ত্ৰীয়ে গোটেইকেইজন মুখ্যমন্ত্ৰীক লৈ ক'ব লাগে উত্তৰ পূৰ্বাঞ্চলত কা প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। আৰু ইয়াৰ কাৰণে আমি অসমবাসী আছোঁ। অসম আন্দোলন কৰি মুখ্যমন্ত্ৰী হোৱা, অসম আন্দোলন কৰি বিভিন্ন ধৰণৰ পদবী থকা এইখন চৰকাৰৰ সেই মানুহখিনিয়ে আকৌ 5 ছাত্ৰক গুলিয়াই হত্যা কৰাৰ যিটো কিমান যে এটা মৰ্মান্তিক ঘটনা আপোনালোকে নিজে অনুভৱ কৰিছে, মই নিজে অনুভৱ কৰিছোঁ যে আমি আছোঁ ক'ত? আচলতে আমি কিহৰ কাৰণে আন্দোলন কৰিলোঁ? কিহৰ কাৰণে আমি অসম চুক্তি কৰিলোঁ? এই গোটেই কথাবিলাক কিবা যেন এটা বেবেৰিং বাং যেন লাগিছে। আৰু ইয়াৰ যিটো প্ৰতিবাদ হৈছে, এই প্ৰতিবাদ আমি সবান্তকৰণে সকলোৱে অংশগ্ৰহণ কৰিবই লাগিব। মন্ত্ৰী হিমন্ত বিশ্বৰ সমষ্টিত আছু শিল্পী সমাজৰ উদ্যোগত জনকণ্ঠ কপোৱাৰ পিছত আজি শান্তি সমদলেৰে শক্তি প্ৰদৰ্শন কৰিব বিজেপিয়ে। শনিবাৰে আছু শিল্পী সমাজৰ উদ্যোগত নাগৰিকত্ব সংশোধনী আইনৰ শুৱালকুছিত বৃহৎ প্ৰতিবাদী সভা অনুষ্ঠিত কৰাৰ পিছত আজি বিজেপিয়ে উলিয়াব মৌন শান্তি সমদল। ইতিমধ্যে ভইচ মেছেজেৰে সমদলত অংশগ্ৰহণ কৰিবলৈ সমষ্টিবাসীক আহ্বান জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।
বিজেপিয়ে উলিওয়া সমদলত অংশগ্রহণ করব মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালকে ধরে বিজেপি তথা মিত্রজোটর অধিকাংশ মন্ত্রী সাংসদ আর বিধায়ক। বিজেপির আজি শান্তি সমদল বাহির করা হব শুয়ালকুচিত। বিজেপির আজি মৌন শান্তি সমদল হিমন্ত বিশ্ব শর্মার সমষ্টিত আজি এই শান্তি সমদল বাহির করা হব। কালি শুয়ালকুচিত পুলোসম ছাত্র সন্থার নেতৃত্বত আর শিল্পী সমাজের উদ্যোগত যদী কার্যসূচী রূপায়ণ করা হয়েছে তাদের হাজার হাজার প্রতিবাদকারী অংশগ্রহণ করেছে আর সেই আজি একটা স্থানতে বিজেপির মৌন শান্তি সমদল বাহির করা হব। ইতিমধ্যে ভয়েস মেসেজের জড়িয়ে সমষ্টিবাসীক এই শান্তি সমদলত অংশগ্রহণ করবলে অনুরোধ জানিয়েছে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। বরপেটার কাছুমারাত উন্নয়নের ফুপলা স্বরূপ এখন জরাজীর্ণ বাঁহর দলঙেরে চেঙা সমষ্টির কাছুমামারা কাশিমপুর শিমলুবাড়ী মরিচা কান্ধি আদিকে ধরে প্রায় চল্লিশখনতকৈ অধিক গাঁও রাইজে বিপদ সংকুল যাতায়াত করবলগা হয়েছে। যিকোনো সময়তে জরাজীর্ণ বাঁহর দলংখন দুর্ঘটনার আশঙ্কা ভুগিছে স্থানীয় রাইজ। ইফালে জরাজীর্ণ দলংখনের বাবে বৃহত্তর অঞ্চল যাব নয় এম্বুলেন্স, যার বাবে ঠেলা হাঙি বা সাইকেলে চিকিৎসালয় নিবলগে গর্ভবতী মহিলার লগতে সংকটজনক রোগীক। কিন্তু ইমানোর পিছতো কুম্ভকর্ণ ইদ্রাত বিভাগীয় কর্তৃপক্ষ রাইজর এনে দুরবস্থা দেখিও নির্বিকার স্থানীয় জনপ্রতিনিধি আর জনপ্রতিনিধির বিরুদ্ধে কিউ বিচারিলে স্থানীয় রাইজে। বিরাটল পূর্বপাড়ায় এই গাঁও আছে, তেতিয়ারপা চলি আছে, এতিয়ালে সরকারে কোনো কানহার দিয়া নাই। আনকি আমার ওসরতে মাননীয় বিধায়ক বর্তমানও আছে শুকরিল আহমেদ, তেহি আমার প্রতি নাচায়, সে কি করে কি নকরে নাজানো। রাইজে ভোট দিয়ে আমি বনাই দিই কিন্তু আমার কারণে একো নকরে। রাস্তা নাই, ব্রিজ নাই, কি ডেভেলপমেন্ট করেছে আমাকে। বারিষা কালত আমি নাওরে আহিব লাগে নিজের গাঠিতে খরচ করে, আর খরালি আহিলে বজার কমিটির পরে এনেকাই সরু সুরা সুবিধা করে দিয়ে বাহিরে খুবই অসুবিধা পাই আছো, বাইক আনিব নরো। এখন দলঙ্গর বাবে জমর যাতনা ভোগ করে আছে ঢেকিয়াজুলি শিবপুর কেকেরাজুলিবাসী। কেকেরাজুলি নদী দলং নথকার বাবে নদীর মাজেরে মরণত শরণ দিয়ে বিপদ সংকুল যাতায়াত করবলগা হয়েছে বৃহত্তর অঞ্চলবাসী। নির্বাচনের সময় ভোট ভিক্ষা জনপ্রতিনিধিয়ে রাইজর সমস্যাক লিখি দিছে আর কেকেরাজুলি নদীত দলং নথকার বাবে বারিষা খরালিত কেকেরাজুলি শিবপুরবাসী জমর যাতনা ভোগ করে আছে। নদীর মাজেরে মোটরসাইকেল আদি চলাচল করে যাতায়াত করে আছে অঞ্চলবাসী। ঢেকিয়াজুলি সমষ্টির অন্তর্গত যে উত্তরাঞ্চল আছে এই অঞ্চলের শিবপুর আর কেকেরাজুলি নামের একটি বৃহৎ অঞ্চল আছে। এই অঞ্চলটির রাইজে নিতৌয়ে যে অরুণাচল পাহাড়ের বই অহা কেকেরাজুলি নামের একটি সরু নৈ আছে, ইয়াত দলং নথকার বাবে এই বৃহত্তর অঞ্চলটির বহু কেখন গাঁওয়ের রাইজে এই নদী পথেই একমাত্র তেওঁলোকৰ সম্বল। ইয়াত দলং নথকার বাবে এই নৈখনের মাজেদে তেওঁলোকে এনে ধরনে যাতায়াত ব্যবস্থা করে আছে। আমার লগত এই মুহূর্তে উপস্থিত আছে ইয়ার স্থানীয় লোক, আমি স্থানীয় লোকের সহিত পোনে পোনে কথা পাতিম, কারণ এই সকল লোকে বহু তেওঁলোকে কষ্ট সম্মুখীন হয়ে আছে বছর বছর ধরে। কি গাঁও এখন? এইখন হল কেকেরাজুলি আর এইখন হল শিবপুর। আমার এই এরিয়াটো হল শান্তিপুর। এইখন গাঁওয়ের পর একবারে হি পাহাড়ের লোকে বহুত রাইজ আছে, বহুত গাঁও আছে। এই নদীখনত বহুত অসুবিধা হয়। কেকেরাজুলি এই নদীখনত লড়াছলী স্কুল আমার ইয়াত আছে, এই আহা যাওয়া খুব অসুবিধা হয়। রাইজে বেমার আজার হলে মানে আহা যাওয়া ইয়ারপর ডাঙি হিনি আনে, ইয়ারপর গাড়ি যায়, ইয়ারখিনিরপর গাড়ি আহিব নোয়ারে, বহুত অসুবিধা হয়। হয় কি কব, বহুত দূর দুর্নীতি হয়ে আছে। সে ইপিনে যদি আহিম আহিম বলে কয়ে থাকে, যেটা ইলেকশন আহিব তেতিয়া ইলেকশন টাইমর মানে আশা দিয়ে রাইজক, রাইজক বোর্ডর টাইমতহে এতে মানে বোর্ডর বিষয়ে কথা কব। যেতিয়া ইলেকশন ভাঙি যাওয়ার পিছতো আমার খবরে লব নাহে, তা রাস্তা দিম দিম বলে কয়ে রাস্তা এতিয়ালৈকে নিদিয়ে। আর দলং ইয়াত নির্মাণ করব, সেটো পাহাড়ের অহা পানি বহু বারিষা সিজনে বহুত ডাঙর হয়ে যায়। গাঁওয়ের মানুষকেটা সেটা বহুত আপত্তি করেছে, কিন্তু আপত্তি করলেও নোচা নহয়, দুবারমান চাব আহিল কিন্তু চার পিছতো আজিলেকে খবরে নাই। এটা ইলেকশন ভাঙি গেল, দেড় বছর পিছত আর ইলেকশন হব, আকো আহিব কব, প্রতিশ্রুতি দিব, দলং দিম অমুক দিম, কিন্তু যেতিয়া যাওয়ার পিছত আকো খবরে নোলা থাকে।
সেইটোৰ কাৰণে ৰাইজে বহুত চিন্তা কৰিছে। ক'বই নালাগে, বহুত হাজাৰ হাজাৰ গাঁৱে আছে সিপিনী, মানুহে অহা যোৱা কৰে। ক'ব গ'লেতো সিপিনীৰ ৰেল আলি সিটো পাৰত ইলেকশ্যন টাইমত সেইটো হিচাপ যেতিয়া গণনা কৰে 36,000 মানুহ সেইটো ৰাস্তাই মানে অহা যোৱা কৰে। ঢেকীয়াজুলি সিটো ডাইৰেক্ট, ঢেকীয়াজুলি পানবাৰী পঞ্চায়ত হৈ সেইটো ৰাস্তাই মানে মেইন। কিন্তু আজিলৈকে সেইটো দলং ঢেকীয়াজুলি ঢেকীয়াজুলি সমষ্টিৰ পৰা নিশ্চিতভাৱে আমি জানিলোঁ এইসকল লোক যথেষ্ট শোভিত, কাৰণ নিৰ্বাচনৰ সময়ত জনপ্ৰতিনিধিয়ে ইয়াত যথেষ্ট আশ্বাস প্ৰতিশ্ৰুতি দিয়ে, কিন্তু নিৰ্বাচন পাৰ হৈ গ'লে ইয়াত তেওঁলোকৰ ঘূৰি নাচায়, যাৰ ফলত এইসকল লোকে বছৰ বছৰ ধৰি যাতায়াতৰ নামত যমৰ যাতনা ভোগ কৰি আহিছে। পৰিৱৰ্তনকামী চৰকাৰখনে এই অঞ্চলটোৰ ৰাইজক চকু দিবনে, ইয়াত দলং নিৰ্মাণ হ'বনে, সেয়া এক ডাঙৰ প্ৰশ্ন। শীঘ্ৰেই অঞ্চলবাসীয়ে ইয়াত দলং নিৰ্মাণৰ ক্ষেত্ৰত তেওঁলোকে দাবী জনাইছে। পৰৱৰ্তী খবৰ, ডিমৰ স্বাস্থ্য বিভাগৰ ফুপলা স্বৰূপ বিনামূলীয়া এম্বুলেন্স সেৱাৰ পৰা বঞ্চিত হৈ সামগ্ৰী কঢ়িওৱা গাড়ীতেই কঢ়িয়াই নিয়ে ৰোগে। থাওৰা সমষ্টিৰ প্ৰাণকেন্দ্ৰ ডিমৌ সন্দি হৈছে এই ঘটনাটি। শনিবাৰে নিশা ডিমৌৰ জুন গাঁৱৰ পৰা এজন ৰোগীক সংকটজনক অৱস্থাত ডিমৌ চৰাই ৰাইচাইস্থিত ডিমৌ আদৰ্শ চিকিৎসালয়ত পৰিয়ালৰ লোকে ভৰ্তি কৰিছিল, যদিও চিকিৎসকে লোকজনক উন্নত চিকিৎসাৰ বাবে অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ প্ৰেৰণ কৰে। কিন্তু অতি দৰিদ্ৰ পৰিয়ালটোৱে চৰকাৰী বিনামূলীয়া এম্বুলেন্সৰ লগত যোগাযোগ কৰি কোনো সুফল নোপোৱাত সামগ্ৰী কঢ়িওৱা গাড়ীতে উন্নত চিকিৎসাৰ বাবে বঞ্চিত কৰি ঘৰলৈ নি যায় লৈ যায় ৰোগীগৰাকীক। এই ঘটনা পুনৰবাৰ উদঙাই দিছে ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ পয়ালগা ছবিখন। চৰকাৰী এম্বুলেন্সৰ পৰা এনেদৰে বঞ্চিত হৈছে এগৰাকী দুৰ্ভগীয়া ৰোগী। দেখুৱাইছোঁ ডিমৌ স্বাস্থ্যকেন্দ্ৰৰ এক ফুপলা স্বৰূপ বিনামূলীয়া এম্বুলেন্স সেৱাৰ পৰা বঞ্চিত হৈ সামগ্ৰী কঢ়িওৱা গাড়ীতেই কঢ়িয়াই লৈ যোৱা হৈছে এগৰাকী ৰোগীক। থাওৰা সমষ্টিৰ প্ৰাণকেন্দ্ৰ ডিমৌত সংঘটিত হৈছে এই ঘটনাটি। হিমন্ত বিশ্বৰ সমষ্টিৰ জুবিনে দিলে হুংকাৰ, 2021ত চৰকাৰ হ'ব বিজেপি। বিকল্প ৰাজনৈতিক দল গঠনৰ কথা পুনৰ এবাৰ শুনিবলৈ পোৱা গ'ল জুবিনৰ মুখত। হিমন্তৰ সমষ্টিৰ পৰা কৈছো 2021ত বিজেপিয়ে কিমান ভোট পায় চাম, 21ত চাম। মইতো আজি হিমন্তৰ সমষ্টিত আছো, ইয়াৰ পৰা কৈছো চাম 21ত কিমান ভোট পায় বিজেপিয়ে, কিমান ভোট পায় কংগ্ৰেছে, কিমান ভোট পায় এ জে পিয়ে। শুৱালকুচিত জুবিন, আমি বহুত মাৰ খালো, এতিয়া ওলোটাই মৰাৰ সময়। বিকল্প দল গঠনৰ কথা পুনৰ এবাৰ জুবিনৰ মুখত। প্ৰব্লেমটো আৰম্ভ হৈছে এটা বস্তুত, আমাৰ কোনো অপশ্যন নাই 2021 ইলেকশ্যনৰ কাৰণে। আমাৰ কংগ্ৰেছকো ছাপৰ্ট কৰিব নোৱাৰোঁ, বিজেপিকো নোৱাৰোঁ, এজেপিকো নোৱাৰোঁ, কাক ছাপৰ্ট কৰিম? সেইটো ভাবি চিন্তি আলোচনা কৰি যদি দৰকাৰ হয়, এটা সময় আহিছে আচলতে, আমাৰ এটা ৰিজনেল ভাল ষ্ট্ৰং পাৰ্টি লাগে। আমাৰ বেলেগৰ ওপৰত বিশ্বাস কৰি বহুত মাৰ খালোঁ, আৰু মাৰ খাই থাকিব নোৱাৰি। এতিয়া আমি উল্টা মৰাৰ সময়, উল্টাকে দিম, যদি দৰকাৰ হয় আমাৰ পাৰ্টি হ'ব। মই নাথাকোঁ খালি দেই, মই নাথাকোঁ, মই নাথাকোঁ। মই অৱশ্যে জুবিনৰ স্পষ্ট কথা, মই ৰাজনীতিলৈ নাযাওঁ। মই কোনো ৰাজনীতিবিদো নহয়, মই ৰাজনীতিৰ লগত জড়িতও নহয়, মই কংগ্ৰেছো নহয়, বিজেপিও নহয়, মই এজেপিও নহয়। প্ৰথম কথা, আৰু মোৰ ৰাজনীতিত যাব মনো নাই দেই, বহুতে জোৰ কৰি আছে মোক, মই নাযাওঁ কেতিয়াও। প্ৰথম কথা, মই এনেকৈ কাম কৰি ৰাইজৰ মাজত থাকি কাম কৰিম, ৰাইজৰ কাৰণে কাম কৰিম। জুবিনে সকীয় নিদিলে দিল্লী ঝাৰখণ্ডৰ পিছত অসমতো চৰকাৰ হ'ব বিজেপি দল। আৰু বিজেপি চৰকাৰৰ এটা কথা কওঁ, তেওঁলোকে দিল্লী চৰকাৰৰ দম দি থাকে আমাক, দিল্লীতে দেখোন তেওঁলোকৰ চৰকাৰ নাই। দিল্লীত কেলৈ নোৱাৰিলে, ঝাৰখণ্ডত নোৱাৰিলে, এতিয়া বেংগলত ট্ৰাই কৰি আছে, বেংগলত নোৱাৰিব মোৰ মতে। মহাৰাষ্ট্ৰ চাফা হ'ল, এবাৰ অসম চাফা হ'ব। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এই মুহূৰ্তৰ শেষ হ'বলৈ যোৱাৰ আগতে পুনৰ লৈছোঁ এটি বিৰতি। কৃষ্ণাত বিতৰ্কিত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে কেন্দ্ৰীয় ট্ৰেড ইউনিয়নৰ প্ৰতিবাদ। বিতৰ্কিত আইনখনৰ বিৰুদ্ধে কেন্দ্ৰীয় ট্ৰেড ইউনিয়নে অনুষ্ঠিত কৰে এখন প্ৰতিবাদী সভা। সভাখনত অংশগ্ৰহণ কৰে শতাধিক লোকে। আনহাতে এই প্ৰতিবাদী সভাতে আইনখনৰ বিৰুদ্ধে আন্দোলন কৰা নেতা বা আন্দোলনকাৰী সকলোকে অতি সোনকালে মুকলি কৰি দিয়াৰ দাবী জনোৱা হয়। একেদৰে আন্দোলনত আৰক্ষীৰ গুলীত নিহত আৰু আহত সকলোকো উচিত ক্ষতিপূৰণৰ দাবী জনায় চৰকাৰক।
অসংবাদিনীৰ অসম চুক্তি বিৰোধী সাম্প্ৰদায়িক কাৰ বিৰুদ্ধে আৰু অখিল গগৈক সহ যিবিলাক গ্ৰেপ্তাৰ কৰিছে তাৰ মুক্তিৰ দাবীত, লগতে যিবিলাকৰ পুলিচৰ গুলিত নিহত হৈছে তেওঁলোকৰ উপযুক্ত ক্ষতিপূৰণ, আহতসকলক উপযুক্ত ক্ষতিপূৰণৰ দাবীত আৰু এই কা বাতিল কৰাৰ দাবীত আমি এই কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। অহা দিনত অহা 3 জানুৱাৰীত যিটো গুৱাহাটীত সমাৱেশ আছে বামপন্থীৰ, আমি তাতো যাতে অংশগ্ৰহণ কৰোঁ আৰু 8 জানুৱাৰীত ভাৰত বন্ধ সফল কৰাৰ কাৰণে আজি আমি মিটিং আহ্বান কৰিছোঁ। নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে হাওৰাঘাটত খিলঞ্জীয়াৰ গৰ্জন, আছুসহ 30টাকৈ জনগোষ্ঠীয় সংগঠনৰ প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে নাৰী শক্তি, জ্যেষ্ঠ নাগৰিক তথা স্থানীয় ৰাইজে। কবিতা আবৃত্তি কৰি বিতৰ্কিত আইনখনৰ বিৰোধিতা কৰিলে কেইবাজনো লোকে। নাগৰিকত্ব সংশোধনী আইনৰ প্ৰত্যাহাৰৰ দাবীত কবিতা আবৃত্তিৰে প্ৰতিবাদকাৰীয়ে জঁপিয়াই কঁপাই তুলিলে হাওৰাঘাটৰ HDC কাৰ্যালয় প্ৰাংগণ। জাগ্ৰত সময়ৰ পূবান্ধৰ সুতে সুতে প্ৰবাহিত আমি আজি কোন পথেৰে জাগৃত? জাগ্ৰত জনতাৰ আয়তনেৰে উদ্বুদ্ধ অগ্নি শিখাৰ ফিৰিঙতিৰ স্নানেৰে প্ৰজ্বলিত মই অসমে কৈছো, শুনিবা মোৰ পুনাহত, মন দি শুনিবা। মই যে তোমালোকৰ আই, মই আই অসমীয়ে কৈছোঁ। বাছাহত তোমালোক কুশলে থাকা, নিজৰ দাবী সুৰক্ষিত কৰি ৰাখা। যাই যদি যাওক মোৰ অস্তিত্ব, তথাপিও তোমালোক কুশলে থাকা। মই যে মা হিমন্ত বিশ্বৰ সমষ্টিত আছো। শিল্পী সমাজৰ উদ্যোগত জনকণ্ঠ কঁপোৱাৰ পিছত আজি শান্তি সমদলৰে শক্তি প্ৰদৰ্শন কৰিব বিজেপিয়ে। শনিবাৰে আছো শিল্পী সমাজৰ উদ্যোগত নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে শুৱালকুছিত বৃহৎ প্ৰতিবাদী সভা অনুষ্ঠিত কৰাৰ পিছত আজি বিজেপিয়ে উলিয়াব মৌন শান্তি সমদল। ইতিমধ্যে ভইচ মেছেজেৰে সমদলত অংশগ্ৰহণ কৰিবলৈ সমষ্টিবাসীক আহ্বান জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিজেপিয়ে উলিওৱা এই সমদলত অংশগ্ৰহণ কৰিব মন্ত্ৰী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি বিভাগীয় বিজেপি তথা মিত্ৰজোঁটৰ অধিকাংশ মন্ত্ৰী, সাংসদ আৰু বিধায়কসকলে। তাৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। আজি বিজেপিৰ মৌন শান্তি সমদল বাহিৰ কৰা হ'ব শুৱালকুছিত। বিজেপিৰ মৌন অশান্তি সমদল যিহেতু শুৱালকুছিত কালিৰ দিনটোত, শনিবাৰ দিনটোত যদি দেখিবলৈ পোৱা যায়, নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে হাজাৰ হাজাৰ লোক ওলাই আহিছিলে। আছুৰ নেতৃত্বত যি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিল তাত হাজাৰ হাজাৰ লোকে স্বতঃস্ফূৰ্তভাৱে অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গ'ল। আৰু আজি সেই একেটা স্থানৰ পৰাই বিজেপিয়ে মৌন শান্তি সমদল বাহিৰ কৰিব আৰু ইতিমধ্যেই ভইচ মেছেজৰ জৰিয়তে হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে সমষ্টিবাসীক সেই তেওঁলোকৰ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ তেওঁ আহ্বান জনাইছে। বিজেপি মিত্ৰজোঁটৰ অধিকাংশ মন্ত্ৰী, সাংসদ আৰু বিধায়কসকলে অংশগ্ৰহণ কৰিব আজি এই মৌন শান্তি সমদলত। আমি পোনপটীয়াকৈ গৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ কাষলৈ। ৰাজু বৰুৱা, আজি যিহেতু বিজেপিৰ মৌন শান্তি সমদল বাহিৰ কৰা হ'ব, আমি শুৱালকুছিৰ পৰিস্থিতি বৰ্তমান বা প্ৰস্তুতি কেনে চলিছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ ৰাজু। ৰশ্মিতা, শুৱালকুছিৰ বালিচাপৰিত এই বিজেপিৰ যি শান্তি আৰু প্ৰগতিৰ হকে যি মৌন সমদল আছে, সেই মৌন সমদল 10:30 বজাত আৰম্ভ হ'ব আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিজা এইটো গৃহ সমষ্টি আৰু গৃহ সমষ্টিটোত তেওঁ কালিৰ নিশা আমি এটা ভইচ মেছেজ আমি লাভ কৰিছিলোঁ। তেওঁ বিভিন্নজনক আহ্বান জনাইছে এই যি সমদল আছে এই সমদলত অংশগ্ৰহণ কৰিবলৈ। আৰু আমি যি স্থানত উপস্থিত আছোঁ সেই স্থানৰ পৰা কিছু দূৰৈতে আমি যদি চাওঁ তেনেহ'লে তাতেই কালিৰ দিনটোত আছুৰ যি প্ৰতিবাদী কাৰ্যসূচী আছিলে সেই প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছিলে। তাত শিল্পী সমাজ জড়িত আছিলে আৰু জুবিন গাৰ্গ তাত উপস্থিত আছিল। আৰু কালি যি স্থানত হৈছিলে তাৰ ঠিক কাষতে আজি যিখন প্ৰথমে তেওঁলোকে মৌন সমদল কৰিব আৰু মৌন সমদলৰ পিছতে এই যি মঞ্চ আছে ভূপেন হাজৰিকা মুকলি মঞ্চ শুৱালকুছি উন্নয়ন খণ্ডৰ অন্তৰ্গত, এই মঞ্চতে তেওঁলোকে এখন সভাও ইয়াত অনুষ্ঠিত কৰিব। তাৰ বাবে যিখিনি যাৱতীয় কাম কাজ আছে সেই যাৱতীয় কাম কাজখিনি ইতিমধ্যে আৰম্ভ হৈছে। আৰক্ষী প্ৰশাসনৰ লোকসকল ইয়াত উপস্থিত আছে, সেই আমি সেইখিনিও দেখুৱাম যে নিৰাপত্তাৰ দিশটোত ইয়াত চোৱা হৈছে যাতে কোনো ধৰণৰ অশান্তিৰ পৰিৱেশ সৃষ্টি নহয়, তাৰ বাবে নিৰাপত্তাৰ দিশটো চাই এনেধৰণে আৰক্ষী নিয়োজিত কৰা হৈছে। আৰু তাৰপিছত হয়তো ৰেপিড একশ্যন ফ'ৰ্চ আৰু আমি সিফালে কিছু দূৰত আমি দেখিছোঁ তাত CRPFৰ বাহিনী এটা তাত সাজু কৰি ৰখা হৈছে। তেনেধৰণে তেওঁলোকে প্ৰথমে এক সমদল কৰিব, তাৰপিছতে সমদলৰ পিছতে এক বৃহৎ সভাত ইয়াত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস, সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা, দিলীপ সাংসদ দিলীপ শইকীয়াকে ধৰি মন্ত্ৰী ডক্টৰ
হিমন্ত বিশ্ব শর্মা নিজে যেহেতু ইয়াত উপস্থিত থাকিব আর প্রথমে নলবাড়ীত এনে ধরনের শান্তি সমদল করেছিল আর তারপরে নলবাড়ির পিছতে বরপেটা রোডত শান্তি সমদল করলে আর শান্তি সমদলের পিছতে জাগি রোডত এক বৃহৎ শান্তি সমদল উলিয়াইছিল আর আজির দিন কোয়া হয়েছে যে যিকা শান্তি সমদল ইতিমধ্যে করেছে সেইকাইটাতকৈ আদি অত্যাধিক লোক ইয়াত বিজেপির যখন সমর্থক আছে সমর্থক সকল ইয়াত উপস্থিত থাকিব আর এই শান্তি সমদলের একটা বার্তা দিব বিচারছে যে কা বিরোধী যে প্রতিবাদ বর্তমান চলি আছে সেই প্রতিবাদর আর বিশেষকে কা বিরোধী প্রতিবাদর সময়সাত যে ধরনের হিংসাত্মক ঘটনার উদ্ভব হয়েছিল সেই হিংসাত্মক ঘটনার পরিবর্তে যাতে শান্তি ঘুরি আহে বিজেপিয়ে সেই কথা কব বিচারে এক প্রকার যদি এই শান্তি সমদল চা যায় আর জালুকবাড়ির আজির কথা যদি চা যায় শুয়ালকুচির কথা চা যায় তেনহলে কালির দিন আসুয়ে প্রতিবাদী কার্যসূচী গ্রহণ করেছিল আর আসুক আজি কালি যে আসুয়ে প্রতিবাদী সমদল প্রতিবাদী কার্যসূচী গ্রহণ করেছিল তাতকৈ অধিক লোক ইয়াত সমবেত করে এক প্রকার শক্তি প্রদর্শন করা বলেও ইয়াত কব পারি রশ্মিতা হয় নিশ্চয়কৈ রাজু আপনি জানাইছে 10:30 বজাৰ এই শান্তি সমদল বাহির করা হব রাজু কোরপরা কোলেকে এই সমদল প্রথমতে আরম্ভ হব যদি আপনি কার্যসূচী সন্দর্ভত কিছু যদি জানাব পারে চাওক আমি এই মাত্র ইয়াত আহি উপস্থিত হয়েছি আর বিজেপির যখন কার্যকর্তা আছে বিষয়ববী আছে আমার কিছু দূরত আছে আমি কাশলে যাবল চেষ্টা করি আমি জানিবলে চেষ্টা করি ইয়াত কেনে ধরনের কার্যসূচীর মাজরে কোরপরা কলই এই শান্তি সমদল বাহির করব আর তারপরে মানে ইতিমধ্যে কোথাও যে ভূপেন হাজরিকার যে মঞ্চ আছে সেই ভূপেন হাজরিকা মঞ্চতে এই যেলকর সভা সেই সভাখান অনুষ্ঠিত করব আর ইতিমধ্যে যদি আমি চাও ইয়াত এটা কথা মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার যে ভয়েস মেসেজ আমি লাভ করেছিল সেই ভয়েস মেসেজটোত এটা কথা তাত আছিলে যে গণ পরিষদ সহযোগী দল গণ পরিষদ সহযোগী দল বিজেপির যে সহযোগী দল আছে বিপিএফ আর তার রাভা হাসকে ধরে যুক্ত তেওঁলোকের সহযোগী দল আছে সেই সহযোগী দলসমূহে ইয়াত এই যে বিজেপির শান্তি সমদল আর শান্তি সমদলের পিছত যে বৃহৎ সভা অনুষ্ঠিত হব তাতে ভাগ লোব আমি মৃগেন শরণীকে ধরে বহুকজন বিজেপি নেতাক আমি প্রত্যক্ষ করছো আমি জানিবলে চেষ্টা করি আর লাহে লাহে ইজনের পিছত সিজন নেতা ইয়াত উপস্থিত আর এখন আমি ইতিমধ্যে বাহন প্রত্যক্ষ করছো একটা কনভয় আমি প্রত্যক্ষ করছো সেই কনভয়ত কোন আছে আমি সেই সম্পর্কে জানি কিন্তু মৃগেন শরণীয়াকে ধরে মুকুতা ডেকা আছে আমি আমি জানিবলে চেষ্টা করি যে কার্যসূচী কোরপরা কলেকে আরম্ভ কিমান 10:30 বজাত আরম্ভ হওয়ার কথা কোরপরা শান্তি সমদলটা বাহির করো শান্তি সমদলটো আরম্ভ হব ঠান্ডার বতর লাহে লাহে কার্যকর্তা সকল রাইজ আহি আছে আরম্ভ হতে হতে 11:30-11:15 বজাত মাজিব নিশ্চয় ইতিমধ্যে রাইজ ওলাইছে আমি দেখিলে পাইছো যে বিরামহীন যে প্রগতি যে ভারতীয় জনতা পার্টির নেতৃত্বত সমগ্র ভারতবর্ষ নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত সর্বানন্দ সোণোৱাল ডাঙরিয়ার নেতৃত্ব মাননীয় মুখ্যমন্ত্রী জ্যেষ্ঠ মন্ত্রী মাননীয় হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্ব সকলো বিধায়ক সাংসদ আমার দল কার্যকর্তা ভারতীয় জনতা পার্টিহে উন্নয়ন করব পাৰিব সেই কারণে বিশ্বাস করেছে রাইজে আর এই আজি যে আমার মৌন সমদল এই বিরামহীন প্রগতির বাবে রাইজ আজি ওলাই আহিছে এই আজি যে মৌন সমদল হব এইটো জালুকবাড়ী সমষ্টির তিনিটা মণ্ডল মালি জালুকবাড়ী বেজাৰা আর শুয়ালকুচি মণ্ডলের রাইজ আহিব হিলদল ভাঙি আহিব হিলদল ভাঙি আহিব ইচ্ছা আছে অসমৰ রাইজে আজি দেখিব যে সঁচাকৈ ভারতীয় জনতা পার্টিয়ে অসম উন্নয়ন করব পাৰিব যাদব দেখা আছে যাদব দা কিমান মান মানুহ হব পাৰে অনুমান কৰিছে মিনিমাম ধৰক 100,000টো হবই 100,000 হব আৰু রাইজে যে বিজেপির প্রতি যথেষ্ট সমর্থন আছে আৰু বিজেপি দলে যিধরণে আজি বা সরকারখনে যিধরণে উন্নয়নের ক্ষেত্রত এটা বলিষ্ঠ পদক্ষেপ হাতত লৈছে এটা আমূল পরিবর্তন আনিবলৈ সক্ষম হয়েছে সেই ক্ষেত্রত রাইজ আশ্বস্ত হয়েছে আর সেই কারণে ইয়াত এই অঞ্চলের কামরূপর বিশেষকে আমার যখন শুভাকাঙ্ক্ষী আছে সমর্থক আছে সকলে আজি আহিব আহি আমাক এইটো ভারতীয় জনতা পার্টির প্রতি এটা সমর্থন দিব আমার যে পরিকল্পনা আমার যে সপোন এই সপোন বাস্তবায়িত করার আমার মনোমল যাতে অটুট থাকে তার কারণে নিশ্চয় সঁহারি দিব কালির দিন ইয়াতে আসুর যে প্রতিবাদী কার্যসূচী আসলে ইয়াতে গ্রহণ করেছিল কাশতে আজি আপনার অনুষ্ঠান আজি আমার আপনাদের গমে পাইছে যে শান্তি আর ঐক্য আর বিরামহীন প্রগতির যাত্রার কারণে আমি এই শান্তি সমদল গোটাই চলি আছে আজি এই সম্পূর্ণ জালুকবাড়ী বিধানসভা সমষ্টির ইয়াত লক্ষাধিক লোক আহিব রাজ্যিক নেতৃত্ব জেলা নেতৃত্ব থাকিব কিন্তু আজি যেখিনি ইয়াত লোক সমবেত হব সেইখিনি শুয়ালকুচি সম্পূর্ণ জালুকবাড়ী বিধানসভা সমষ্টির লোকে ইয়াত আহিব আর আমি কোনো
জেদাজেদিত যাওয়া নাই। আমার এই কার্যসূচী আগের পর তৈরি হয়ে আছে, আজি এসপ্তাহ দশ দিন আগতে এই কার্যসূচী ঠিরাং করা হয়েছে। আমি রাইজর মাজত আছো, বিরামহীন আমি যে প্রগতির যাত্রার মাজত আছো। আমি কোনো কারোর লগত আন্দোলনকারী সকলে করেছে, সকলের অধিকার আছে, কিন্তু আমি আমি রাইজর মাজত আছো, রাইজ বিকাশের লগত আছে। আর এই বিকাশের জয়যাত্রার লগতে আমি রাইজর লগত থাকিম, আগন্তুক দিনতো থাকিম। আর রাইজও আমার রাজু ধন্যবাদ জানাইছো আপোনালোক শুৱালকুছিৰ পৰা এনে ৰয়া প্রতি প্রতিবাদী ক্ষমা করব প্রতিক্রিয়া আগবাইছে ইয়া বিজেপির কর্মকর্তাসকলে জানাইছে যে তেওঁলোকে ঐক্য শান্তির হকে এনেদরে সমদল বাহির করার কথা, ঐক্য সমদল বাহির করা হব, শান্তি সমদল বাহির করা হব। আর যেহেতু ঠান্ডার বতর গতি কিছু পলমক হল হয়তো এই কার্যসূচী আরম্ভ হওয়ার সম্ভাবনা আছে, কিন্তু ইতিমধ্যে ব্যক্ত করেছে যে প্রায় লাখেরও অধিক আজি এই লোকর আগমন ঘটিব এই সমদল কার্যসূচী। মানসিকভাবে কেনেকৈ হব সবল ফাইট ব্যাক এন্ড ইউ উইল স্টার্ট চুজিং এন্ড ফাইটিং ইট এগেইন। সন্তানের গড় লওয়া কিছু অভ্যাসক লৈ চিন্তাত পৰিছে। আমি বিং এন এডাল্ট আমি জানিব লাগিব যে আমি বাচ্চাটোৰ আগত কৰি কি আছো, সঠিক দিশত কিদৰে আগুৱাই নিব আপোনাৰ সন্তানক। মাক গৰাকী বা দেউতাক গৰাকী যাৰে ক্লোজ হওঁ প্ৰথম হ'ব লাগিব তেওঁ গুড লিচনাৰ। ষ্টুডিঅ'ত থাকিব কাউন্সিলাৰ ত্ৰিবেণী ভট্টাচাৰ্য। কিন্তু আমাৰ মনটো যদি ষ্ট্ৰং হয় আমি সব বিল্ড আপ কৰিব পাৰিম। আপুনিও জানিব পাৰিব আপোনাৰ প্ৰশ্নৰ উত্তৰ। আজি দিনৰ ডেৰ বজাত চাওক সাইকোথেৰাপীৰ সমিধান। সময় আছে এই মুহূৰ্তৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।